যদিহে ভিডিওটো ভাল লাগে তেতিয়াহ'লে জৰুৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু পাৰিলে ছাবস্ক্রাইব কৰিব। দি পেলাই মই নিউট্ৰেলা এমুঠি তিয়াই থ'ম। গৰম পানী তিয়াই থৈছোঁ, গৰম পানী 20 মিনিটমান তিয়াই থ'ম। এই বিলাহী দুটা, এই নহৰু, নহৰু পিচা, এই আদা পিচা, আদা পিঁয়াজৰ টুকুচা, ইয়াত পিঁয়াজ কাটি থৈছোঁ শ্লাইচকে, আৰু এইটো আলু এটা মই কাটি থৈছোঁ এটা প্ৰেচাৰ মাৰি মই নিউট্ৰেলা বনাম। এয়া হ'ল খিনি, এয়া হ'ল, আৰু মই এইখিনি এতিয়া মই দি দিওঁ। এইখিনি মই অলপ ফ্ৰাই কৰি ল'ম, অলপ ফ্ৰাই কৰি ল'ম। অলপ জুইটো বঢ়াই দিওঁ, ফ্লেমটো বঢ়াই দিওঁ। অলপ এই কালাৰটো হৈছে, ফ্ৰাই কৰা কালাৰটো হৈছে, পাতলকৈ ফ্ৰাই কৰি দিছোঁ মই। তাৰপিছত এয়া ফ্ৰাই কৰি দিছোঁ, সেইখিনি এতিয়া নমাই থ'ম মই। নমাই থৈ আপোনাৰ আলুখিনি ফ্ৰাই কৰিম। এইখিনি তেলতে মই আলুখিনি ফ্ৰাই কৰি ল'ম। ইয়াত দেখিছে আলুখিনি পাতলকৈ অলপ ফ্ৰাই কৰিলোঁ, অলপ পাতলকৈ কালাৰ আহিলে মই ফ্ৰাই কৰি নমাই থ'ম একেখিনি তেলতে। কটা পিঁয়াজখিনি দি দিলোঁ, সেইখিনি একেটা ডালখিনি দি পেলাই মই অলপ ফ্ৰাই হোৱালৈকে ভাজিম। একেখিনি তেলত দিছোঁ থুকুচা পিঁয়াজখিনি দি দিলোঁ, থুকুচা পিঁয়াজখিনি দি দিছোঁ কটা পিঁয়াজখিনি, সেইখিনি অলপ ৰঙচুৱা হ'ল, এতিয়া থুকুচা পিঁয়াজখিনি মই দি দিছোঁ। মই এতিয়া মই নহৰুখিনি, থুকুচা নহৰুখিনি দি দিছোঁ, বহুত দিয়া নাই, আৰু আদাখিনি দি দিছোঁ ৰঙচুৱা হলত ভাজি 5 মিনিট, 5 মিনিট ভাজি পেলাই আপোনাৰ ভাজি অলপ সময় ভাজি কটা বিলাহীকেইটা দি দিম। ইয়াত কটা বিলাহী দি দিম, বিলাহী কমটি আছে কাৰণে মই আজি মানে টমেটো কেটচাপ দিম। বিলাহী দিছোঁ, পিঁয়াজখিনি ভজা হৈ গ'ল, মানে পিঁয়াজ যে আদা নহৰু পিঁয়াজ ভজা হৈ গ'ল, ইয়াত বিলাহী দি দিছোঁ মই। বিলাহীটো অকণমান গলি যোৱালৈকে মই ভাজিম, নিমখ আন্দাজ মতে দিম মই, ইয়াত আন্দাজ মতে নিমখ দিম। হালধি আৰু ইয়াত জিৰা, ইয়াত জিৰা পাউডাৰ দিম মই অলপ, বেছি নিদিওঁ অলপ দিম, হাফ সৰু চাহ চামুচে অলপ দিছোঁ। তাৰপিছতে আপোনাৰ ধনিয়া পাউডাৰ দিছোঁ অলপ দিছোঁ, বেছি নহয়। আমচু পাউডাৰ অকণমান দিছোঁ, আমচু পাউডাৰ, আমচু পাউডাৰ অকণমান দিছোঁ। তাৰপিছতে মই অলপ চিমলা মিৰ্চ, জলকীয়াটো বেছি নিদিওঁ, আমাৰ সৰু ল'ৰা ছোৱালী আছে, এয়া দিছোঁ। এতিয়া মই ভাজিম, মই ভাজি থোৱা নিউট্ৰেলাখিনি দি দিম। নিউট্ৰেলাখিনি দি দিছোঁ, এতিয়া ভাজিম অলপ, দেখিছে কালাৰটো ধুনীয়া আহিছে। মই টমেটো কেটচাপ দিম অলপ, বিলাহীটো অকণমান কমিছে। মই ভাজি থোৱা আলুখিনি দিম, বেছি দিয়া নাই, মই এটা আলু দিছোঁ, দেখিছে মই কালাৰটো সুন্দৰ আহিছে। মই জলকীয়াৰ মানে বেছি দিয়া নাই, আমাৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে কাৰণে খাব নোৱাৰোঁ। কেঁচা জলকীয়া দিম বুলি ভাবিছিলোঁ, নিদিলোঁ। কালাৰটো ভাল হৈছে, মই
অলপ দেই সিজাম আৰু ভাজিম আৰু অকণমান পানী দিম আপোনাৰ আৰু আধা কাপ মই দৈ দিছো color tu bhalo hoise apnaloke eneke banabo sundor aise color tu ar olop pani dim moi aru moi pani disu olop 10 minute hijam 1 cup pani disu ar olop tenga kan moi akoman just বিলাহিউ টেঙা দইউ টেঙা এখানে মই জাস্ট অকমান চেনি দি দিম আর মই আপোনাৰ ইয়া 10 মিনিট অকমান হিজাম হিজাই পলাই হৈ যাব অকমান মিহিকে এক চামচ চেনি দিম মই চেনি দিলু দেখাবল থাকি গেল অলপ কস্তুরি মিঠি দি দিম মই বেছি নিদু অলপ দিম কস্তুরি মিঠি আর অলপ জাস্ট 7 মিনিট মান মানে হিজাই পলাই মই পৰিবেক্ষণ কৰিম আৰু কালাৰটো ধুনিয়া হৈছে আপোনালোকৰ এনে ধৰণে বনাব এনে ধৰণে বনাব মই অলপ গ্ৰেভি হবলৈ দিম দি পেলাই আপোনালোকক নমাই হৈ গ'ল মই গেছটো লো ফ্লেম কৰি দিম হৈ গ'ল আৰু হৈ গ'ল ইয়া কালাৰটো সুন্দৰ হৈছে গ্ৰেভিটো সুন্দৰ হৈছে আৰু খাবলৈ সুন্দৰে হ'ব চাগে আৰু আপোনালোকক এনে ধৰণে বনাব মই হৈ গ'ল নিউট্ৰিলাৰ বিলাহী আৰু টমেটো কেচাপ দুই দিয়া নিউট্ৰিলা কাৰি হয় আৰু আপোনালোকক এনে ধৰণে বনাব আৰু যদিহে ভিডিঅটো ভাল পাইছে তেতিয়াহলে জৰু লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ার কৰিব সাবস্ক্রাইব কৰিব আৰু আপোনালোকক এনে ধৰণে বনাই চাব ধন্যবাদ আৰু মোৰ ডিপ শিখাক যাতে এনেকৈ আপোনালোকে সৰু সৰু ভিডিঅবোৰ চাই যাতে আপনার এনে ধরনের লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবে।